ৰাজপথত ঘূৰি ফুৰা এজন লোকজনৰ হাতত আছে তজবি মূৰত লোকজনে লগাই ৰাখিছে টুপি আই কাৰ্ডৰ ফিটাত লগাই ৰাখিছে চাবি ডিঙিত উলমাই ৰাখিছে টাই হাতত আছে ক'লা ৰঙৰ এটি পলিথিনৰ টোপোলা এনেকৈ ৰাজপথেৰে খোজকাঢ়ি গৈ আছে লোকজন প্ৰত্যেক দিনাই লোকজন থাকে একে হাজত কেতিয়াও কাৰো অনিষ্ট নকৰে কোনোবাই প্ৰশ্ন কৰিলে উত্তৰ দিবলৈও চেষ্টা কৰে লোকজনৰ ওচৰলৈ গ'লে জৰা ফুকা কৰি দিয়ে সকলোকে মুখেৰেও লোকজনে কৈ থাকে কিবা কিবি লোকজনে কি কৈছে হেয়া কোনেও বুজি নাপায় যদিও মাজে মাজে বুজি পোৱা যায় লোকজনে কোৱা দুই এটা কথা হয় লোকজনৰ হাতত আছে তজবি ডিঙিত টাই তাৰ উপৰিও আছে চাবি প্ৰত্যেক দিনাই থাকে একে হাজত এনেদৰে ৰাজপথে ঘূৰি ফুৰে লোকজন পথেৰে যাতায়াত কৰোঁতে সকলোৰে দৃষ্টিগোচৰ হয় এইজন লোকক মাজে মাজে মিচিকিয়া হাঁহিও মাৰে তেওঁ কিন্তু আজিলৈকে কোনেও বুজিব পৰা নাই তেওঁৰ ভাগৰুৱা ভিতৰুৱা কথা কিছুদিন পূৰ্বে অগ্নিদগ্ধ হৈছিল তেওঁ বহু টকা খৰচ কৰি পুনৰ সুস্থ হৈ উঠিছে তেওঁ যাৰ বাবে আজিও ৰাজপথত এনেদৰেই খোজকাঢ়ি থকা অৱস্থাত দেখা যায় তেওঁক তাৰ উপৰিও তেওঁৰ আছে দুটাকৈ পুত্ৰ সন্তান বিশ্ব বুলি ক'লে সকলোৱে চিনি পায় তেওঁক বিশ্ব হৈছে তেওঁৰ এটা পৰিচিত নাম নীলবাগান মোৰাজাৰ পথত গ'লে আপুনি দেখা পাব বিশ্বক মেণ্টেল নহয় মানুহজনৰ নাম হৈছে বিশ্ব বুলি মাতে আমাৰ তাত তেওঁ মানুহ দেখিলে মানে পাগলৰ ভাও ধৰে গতিকে তেখেতৰ দুটা ল'ৰা বিদেশত আছে কৰ্মৰত আছে মোটা অংকৰ ধন উপাৰ্জন কৰে দুটা ল'ৰাই আৰু পত্নী তেওঁ এৰি দিছে আৰু তেওঁৰ মাটি আছে প্ৰায় 6-7 বিঘা মাটি আছে তেখেতৰ আৰু 2 মাহ আগতে জুই লাগিছিল তেখেতৰ গাত জুই লগাৰ পিছত 2 বিঘা মাটিমান বিক্ৰী কৰিছে বিক্ৰী কৰি তেখেতে ঔষধ কৰিছে আৰু এইখিনি মই জানো যে মোৰ ঘৰৰ ওচৰত মানুহজন আছে গতিকে মানুহজন ভাল মোৰ দেখাত ভাল কিন্তু তেখেতে ভাও জুৰে এইটো নাজানো ভালে বেয়া মানসিক বিকাৰগ্ৰস্ত নেকি আচলতে মানসিক বিকাৰগ্ৰস্ত নহয় এনে ৰাস্তা বা যাওঁতে মানুহৰ এনেইতো মুখ বন্ধ থাকে তেখেতৰ যদি কোনোবা ব্যক্তিক দেখে তেতিয়াহ'লে তেওঁ আৰম্ভ কৰি দিয়ে এনেই কিবা কথা পাতি থাকে অৰিজিনেল নাম কি অৰিজিনেল নামটো কি বুলি মাতে এমনে বিশ্ব বুলি মাতে